Hello friends, welcome to our YouTube channel. Friends, এনেকুৱা কিছুমান বহুত সাইন্টিফিক আৰু মেডিকেল ৰিসাৰ্চেছ কিছুমান নিয়ম আছে যিবিলাক আমি নজনাৰ ফলত বহুত কিছুমান বেমাৰৰ শিকাৰ হ'ব লগা হয়। আপোনালোকে দেখিব কিছুমান মানুহ আছে যিবিলাকে আজিলৈকে কোনো জাংক ফুড, মাংস, এলকহলিক পদাৰ্থ, তাম্বাকু, গুটকা ইত্যাদি একোৱে খাই পোৱা নাই আৰু সিহঁতে সদায় ঘৰত বনোৱা হেলথি খাদ্যই খাই আহিছে। তাৰ পিছতো তেওঁলোকৰ দুৰ্বলতা, ব্লাড প্ৰেছাৰ ইত্যাদি শৰীৰৰ লগত জড়িত কিবা নহয় কিবা সমস্যাৰ সন্মুখীন হ'ব লগা হয়। সাধাৰণতে প্ৰায়ভাগ মানুহে খোৱা লোৱা কৰাৰ পিছত বহিব অথবা শুবলৈ ভাল পায়, কিন্তু এইটো এটা বহুত ডাঙৰ ভুল হয়, যাৰ ফলত এক্সপাৰ্টসকলৰ মতে আপোনালোকে পিছত গৈ শাৰীৰিক অসুবিধাটো ভুগিব পাৰে। আজি আমি এইটো ভিডিঅ'ত এনেকুৱা কিছুমান 7টা টপিকছৰ ওপৰত আলোচনা কৰিবলৈ গৈ আছোঁ যিবিলাক খোৱা লোৱা হোৱাৰ পিছত কেতিয়াও কৰিব নালাগে। তো বলক বন্ধু বান্ধৱীসকল বেছি টাইম নষ্ট নকৰি ভিডিঅ'টো আৰম্ভ কৰা যাওক। আৰু আপোনালোকে এইটো কথা নিশ্চয় জানে যে জ্ঞান বিজ্ঞানটো এটা এনেকুৱা চেনেল য'ত আমি নতুন আৰু নজনা কথাৰ বিষয়ে আলোচনা কৰি আহিছোঁ। যদি আপুনিও আগত গৈ এনেকুৱা কিছুমান নতুন কথাৰ বিষয়ে জানিব বিচাৰে তেনেহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। নম্বৰ 1, স্মকিং। চিগাৰেট খোৱাটো ক্ষতিকাৰক এইটো সকলোবিলাক মানুহে জানেই, আৰু চিগাৰেট খোৱা বেছিভাগ মানুহে খোৱা লোৱা কৰাৰ পিছত চিগাৰেট খোৱাটো সিহঁতৰ এটা অভ্যাস নিচিনা হৈ পৰিছে। কিন্তু পৃথিৱীৰ সকলোবিলাক ডাঙৰ ডক্টৰছে খোৱা লোৱা কৰাৰ পিছত চিগাৰেট খোৱাটো সকলোতকৈ ক্ষতিকাৰক বুলি কৈছে, কাৰণ খোৱা লোৱাৰ পিছত চিগাৰেট খোৱাৰ ফলত হোৱা বেয়া প্ৰভাৱে আমাৰ দেহত 10 গুণ বেছি পৰিমাণে ক্ষতি কৰে। অৰ্থাৎ খোৱা লোৱাৰ পিছত খোৱা এটা চিগাৰেট 10টা চিগাৰেটৰ সমান ক্ষতিকাৰক হয়। যেতিয়া আমি খোৱা লোৱা কৰাৰ পিছত চিগাৰেট খোৱা হয় তেতিয়া তাত পোৱা নিকোটিন বহুত বেছি পৰিমাণে আমাৰ দেহৰ তেজত প্ৰৱেশ কৰিবলৈ ধৰে। নিকোটিন আমাৰ দেহৰ তেজৰ পৰা অক্সিজেনৰ মাত্ৰা কমাই দিয়ে, যাৰ ফলত আমাৰ হজম হোৱা প্ৰক্ৰিয়াত অসুবিধা হ'বলৈ ধৰে। চিগাৰেটৰ ধোঁৱাত পোৱা কেমিকেলছবিলাকে আমি খোৱা বস্তুৰ পৰিপোষক পদাৰ্থবিলাক নষ্ট কৰি দিয়ে। আৰু এক্সপাৰ্ট আৰু ডক্টৰসকলে কোৱা মতে খোৱা লোৱা কৰাৰ পিছত খোৱা চিগাৰেটে লাঞ্চ কেঞ্চাৰ আৰু বল কেঞ্চাৰ হোৱাৰ সম্ভাৱনা 50% বঢ়াই দিয়ে। আৰু ডক্টৰছে এইটোও কয় যে খোৱাৰ পিছত খোৱা এডাল চিগাৰেটে 10ডালৰ সমান ক্ষতিকাৰক হয়। সেইবাবে যদি আপুনিও চিগাৰেট খোৱা তেনেহ'লে খোৱা লোৱাৰ কমচে কম 30 মিনিটৰ পৰা 1 ঘণ্টামান সময় পিছতহে খালে হ'ল। আৰু যদি আপুনি নাখায় আৰু অথবা এৰিব পাৰে তেনেহ'লে এইটোতো আৰু বহুত বেছি ভাল কথা। নম্বৰ 2, প্ৰায়ভাগ মানুহে খোৱা লোৱা কৰাৰ পিছত শুব অথবা টোপনি আহিবলৈ মন যায়। চোৱা যায় যদি খোৱা লোৱা কৰাৰ পিছত আমাৰ টোপনিও বহুত ভালকৈ আহে, কিন্তু খোৱা বস্তুবিলাক ভালদৰে হজম হ'বৰ বাবে আমাৰ শৰীৰটো চিধা মুদ্ৰাত থকাটো সকলোতকৈ বেছি ভাল বুলি কোৱা হয়, কাৰণ খোৱা বস্তুবিলাক শৰীৰৰ ওপৰৰ পৰা তললৈকে গতি কৰে। কিন্তু শুই থাকিলে হজম হোৱা প্ৰক্ৰিয়াটোৰ গতি কমি যাবলৈ ধৰে আৰু খোৱা বস্তুবিলাকক পচোৱা এচিডবিলাক তললৈ অহাৰ পৰিৱৰ্তে ওপৰলৈ যাবলৈ ধৰে। এনেকুৱা কণ্ডিশ্যনৰ বুকুৰ জ্বলা-পোৰা, এচিডিটি, বদহজমি এনেকুৱা সমস্যাৰ সম্ভাৱনা বহুত বেছি বাঢ়ি যায়। যদি যিকোনো ব্যক্তিৰ এবাৰ ডাইজেষ্টিভ প্ৰচেছৰ লগত জড়িত সমস্যাই দেখা দিয়ে তেনেহ'লে তাৰ আৰু বহুত নতুন সমস্যাৰ সন্মুখীন হ'ব লগা হয়। সেইবাবে খোৱা লোৱা কৰা আৰু শোৱাৰ মাজত 1 পৰা 1.5 ঘণ্টা সময় এটা গেপছ নিশ্চয় ৰাখিব লাগে। নম্বৰ 3, প্ৰায়ভাগ মছলাধাৰী বস্তু আৰু ফাষ্টফুড ইত্যাদি খোৱাৰ পিছত মিঠা বস্তু খালে বহুত ভাল লাগে, আৰু কিছু মানুহে ৰাতি টোপনি যোৱাৰ আগত কিবা নহয় কিবা মিঠা বস্তু খাইহে টোপনি যায়। কিন্তু খোৱাৰ পিছত গুৰ মিঠাই, তাল মিচিৰি ইত্যাদি ফলৰ ৰসেৰে বনোৱা বস্তু খালে একো সমস্যা নহয়। কিন্তু সমস্যাটো হ'ল যেতিয়া চেনি অথবা চেনিৰ দ্বাৰা বনোৱা মিঠা বস্তু খোৱা হয়, কিয়নো চেনি মিঠা পদাৰ্থৰ ভিতৰত সকলোতকৈ ক্ষতিকাৰক পদাৰ্থৰ মাজত এটা। ইয়াৰ প্ৰথম সমস্যাটো হ'ল এইটো যে হাই গ্লুক'জ আৰু হাই কেলৰিজ, কাৰণ আমি খোৱা বস্তুবিলাকত আগৰ পৰাই গ্লুক'জ পৰ্যাপ্ত পৰিমাণে থাকে। খোৱাৰ পিছত চেনি অথবা চেনিৰে বনোৱা বস্তু খোৱাৰ ফলত আমাৰ শৰীৰত চুগাৰৰ পৰিমাণ বহুত বেছি পৰিমাণে বঢ়াই দিয়ে, যাৰ ফলত মতা হোৱা অথবা পেটত চৰ্বি জমা হোৱা আৰু কমৰত চৰ্বি জমা হোৱা, ডায়েবেটিছ আৰু কিডনিৰ সৈতে জড়িত সমস্যা সময়ৰ লগে লগে বাঢ়ি যাবলৈ ধৰে। চেনি বনাওঁতে বহুত কেমিকেলৰ ব্যৱহাৰ কৰা হয়, যাৰ ফলত চেনি এচিডিক হৈ যাবলৈ ধৰে। খোৱাৰ পিছত চেনিৰে বনোৱা মিঠা বস্তু খোৱাৰ ফলত আমাৰ খাদ্য বস্তুবিলাকক ভালদৰে পচিবলৈ নিদিয়ে, আৰু লগতে ব্লাড আৰু ইউৰিন প্ৰক্ৰিয়াটো এচিডৰ মাত্ৰা বহুত বঢ়াই দিয়ে। নম্বৰ 4, খোৱাৰ পিছত খোজ কাঢ়া। বহুত কিছুমান মানুহে এইটো কথা মানে যে খোৱা লোৱাৰ পিছত খোজ কঢ়াটো স্বাস্থ্যৰ পক্ষে ভাল বুলি ভাবে, আৰু যাৰ ফলত খোৱা বস্তুবিলাক ভালদৰে হজম হয় বুলিও ভাবে। চাবলৈ গ'লে খোৱাৰ কিছু সময় পিছত খোজ কঢ়াটো ভাল, কিন্তু খোৱাৰ পিছতে খোজ কঢ়াটো আমাৰ শৰীৰত বহুত বেয়া প্ৰভাৱ পেলায়। খাদ্য বস্তুবিলাকক পচাবৰ কাৰণে দেহত বহুত বেছি পৰিমাণৰ ব্লাড ফ্ল'ৰ দৰকাৰী হয়, আৰু যেতিয়া খোৱাৰ পিছতে খোজ কাঢ়িবলৈ আৰম্ভ কৰিবলৈ ধৰোঁ তেতিয়া সেই ব্লাড ফ্ল'বিলাক আমাৰ পাচন তন্ত্ৰত নগৈ হাত, ভৰি আৰু অন্যান্য দেহৰ অংগবিলাকত যাবলৈ ধৰে, আৰু তাৰ ফলত পাচন প্ৰক্ৰিয়াৰ গতি বাঢ়ি যোৱাৰ ঠাইত কমি যাবলৈ ধৰে। একৰ্ডিং টু এক্সপাৰ্ট, খোজ কঢ়াৰ পৰা শৰীৰত ভাল ফল দেখিবৰ কাৰণে আপুনি খোৱাৰ কমচে কম আধা ঘণ্টাৰ পৰা 1 ঘণ্টাৰ পিছতে খোজ কঢ়াটো ভাল। নম্বৰ 5, চাহ অথবা কফি খোৱা। চাহ, কফিত কেফিন আৰু পেনিক এচিডৰ মাত্ৰা বহুত বেছি পৰিমাণে পোৱা যায়। খোৱাৰ পিছত চাহ খালে খাদ্যত থকা আইৰণ আৰু প্ৰটিন আমাৰ দেহে ভালদৰে শোষণ কৰিব নোৱাৰে, কাৰণ পেনিক এচিড আৰু আইৰণে মিলি প্ৰটিনক শেষ কৰি দিয়ে, যাৰ ফলত শৰীৰত আইৰণ আৰু প্ৰটিনৰ কম হ'বলৈ ধৰে, আৰু এনিমিয়া, দুৰ্বলতা, মতা হোৱা, চুলি পকিবলৈ ধৰা ইত্যাদি সমস্যাৰ সন্মুখীন হ'ব লাগিব পাৰে। সেইবাবে খোৱাৰ পিছতে কেতিয়াও চাহ খাব নালাগে।
নাম্বাৰ 6 বহুত বেছি পানী খোৱা অথবা ঠাণ্ডা পানী খোৱা আয়ুৰ্বেদৰ হিচাপে খোৱাৰ পিছত পানী খোৱাৰ ফলত বহুত সমস্যাই দেখা দিব পাৰে কিছুমান মানুহে খোৱাৰ পিছত বহুত বেছি পানী খোৱা অথবা ঠাণ্ডা পানী খোৱাটো অভ্যাস হৈ গৈছে বেছি পানী খোৱাৰ ফলত আমাৰ শৰীৰৰ পাচন প্ৰক্ৰিয়া বন্ধ হৈ যাব পাৰে যাৰ ফলত খোৱা বস্তুবিলাক ভিতৰত গৈ পচি যাবলৈ ধৰে আৰু খাদ্য বস্তুবিলাকৰ পোষক তত্ত্ববিলাক আমি ঠিকমতে নাপাওঁ কোৱা হয় যে খোৱাৰ পিছত পানী খোৱাৰ ফলত জাঁতাৰ অগ্নি যিটো খাদ্য বস্তুবিলাক পচোৱা কাম কৰে সেইটো নুমাই যাবলৈ ধৰে যাৰ ফলত পেটৰ বেমাৰ পেটত আলচাৰ ইউৰিক এচিড এচিডিটি পায়খানা কচা শৰীৰৰ দুৰ্বলতা অনুভৱ হোৱা ইত্যাদি বেমাৰ দেখা দিবলৈ ধৰে সেইবাবে খোৱাৰ পিছত যদি আপুনি বেছিকৈ পানী খোৱা অভ্যাস আছিলে তেনেহ'লে সেইটো কমাই 1 ঘোটৰ পৰা 2 ঘোট পানী খালে হ'ল আৰু একেবাৰে কিছু সময় নোখোৱাকৈ থাকিব পাৰিলে সেইটো আৰু বহুত বেছি ভাল আৰু খোৱাৰ পিছত কেতিয়াও ফ্ৰিজত ঠাণ্ডা পানী আপুনি খাব নালাগে কাৰণ ঠাণ্ডা পানী আমাৰ সাধাৰণ পানীতকৈ 10 গুণ বেছি পৰিমাণে ক্ষতি কৰে নাম্বাৰ 7 দাঁত ব্ৰাছ কৰা চাবলৈ গ'লেতো সকলো মানুহে ৰাতি শোৱাৰ আগত দাঁত ব্ৰাছ কৰি শুব লাগে কিন্তু খোৱাৰ পিছতে দাঁত ব্ৰাছ কৰাটো আমাৰ দাঁতৰ কাৰণে ক্ষতিকাৰক হ'ব পাৰে বেছিভাগ এচিডিক বস্তু সেৱন কৰাৰ পিছত যেনেকৈ নিম্বু কমলা টেঙা ইত্যাদি টেঙা বস্তু চাইট্ৰিক এচিডৰ মাত্ৰা বহুত বেছি পৰিমাণে থাকে যাৰ ফলত তেনেকুৱা বস্তু খোৱাৰ পিছত আপোনাৰ দাঁতৰ লেয়াৰ দুৰ্বল হৈ যায় তেনেকুৱা ক্ষেত্ৰত আপুনি তাৰ পিছতে দাঁত ব্ৰাছ কৰিলে দাঁতত গভীৰ সমস্যাই দেখা দিব পাৰে সেইবাবে খোৱাৰ কমসে কম 30 মিনিটমান পিছতহে দাঁত ব্ৰাছ কৰিব লাগে তো ফ্ৰেণ্ডছ আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব ধন্যবাদ জয় আই অসম